নমস্কাৰ প্ৰিয় দৰ্শক সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা প্ৰিয় দৰ্শক নৰেন্দ্ৰ মোদীৰ নেতৃত্বত ভাৰতীয় জনতা পাৰ্টিয়ে দুটা কাৰ্যকাল সমাপ্ত কৰিলে দহ বছৰ 2014 চনত মোদীৰ নেতৃত্বত চৰকাৰ গঠন হৈছিলে বিজেপিৰ দহ বছৰ সমাপ্ত কৰিলে 24ৰ নিৰ্বাচন চলি আছে 4 জুনত ফলাফল ঘোষণা হ'ব আৰু কোনে পুনৰ বিজেপিয়ে চৰকাৰ গঠন কৰিব পাৰিবনে নাই আমি গম পাম কিন্তু প্ৰিয় দৰ্শক বিজেপিৰ যিখন প্ৰথমখন চৰকাৰ আছিলে ভাৰতবৰ্ষত বিজেপিৰ প্ৰথমখন চৰকাৰ সেই চৰকাৰখন মাত্ৰ 13 দিনৰ কাৰণে তিষ্ঠি আছিলে প্ৰধানমন্ত্ৰী হৈছিলে অটল বিহাৰী বাজপেয়ী কিহৰ কাৰণে কি পৰিৱেশত সেই চৰকাৰখন 13 দিনৰ কাৰণে তিষ্ঠি আছিলে কিয় সংখ্যাগৰিষ্ঠতা প্ৰমাণ কৰিব নোৱাৰিলে তেনেধৰণৰ কিছু বিশ্লেষণ আগবঢ়োৱাৰ অৱকাশ পাইছোঁ কিন্তু সেই বিশ্লেষণ আগবঢ়াবলৈ আমি 5 বছৰৰ আগলৈ ঘূৰি যাব লাগিব 1991 চনত নিৰ্বাচনত কংগ্ৰেছে 232খন আসন পাই চৰকাৰ গঠন কৰিছিলে আৰু সেই নিৰ্বাচনটোতে ৰাজীৱ গান্ধীক হত্যা কৰা হৈছিলে 20 মে তাৰিখে প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ আছিলে আৰু 21 মে তাৰিখে ৰাজীৱ গান্ধীৰ হত্যা হৈছিলে তাৰপিছত দুটা পৰ্যায়ৰ নিৰ্বাচন বাকী আছিলে এমাহৰ পিছত সেই দুটা পৰ্যায়ৰ নিৰ্বাচন সমাপ্ত হোৱাৰ পিছত পি ভি নৰসিংহ ৰাওৰ নেতৃত্বত কংগ্ৰেছে চৰকাৰ গঠন কৰিছিলে আৰু বহুতে কয় সেই চৰকাৰখন মাইনৰিটি চৰকাৰ আছিলে সংখ্যাগৰিষ্ঠতা প্ৰমাণ কৰিবলৈ সাংসদ ক্ৰয় কৰিছিল ইত্যাদি ইত্যাদি অন্য বিষয় সেই পি ভি নৰসিংহ ৰাওৰ চৰকাৰখনে 5টা বছৰ সমাপ্ত কৰাৰ পিছত 96 চনৰ এপ্ৰিল মে' মাহত নিৰ্বাচন অনুষ্ঠিত হৈছিলে বিজেপিয়ে শক্তিশালী ৰূপত আত্মপ্ৰকাশ কৰিছিলে 1992 চনত বাবৰি মছজিদ ভঙাৰ যি পৰিঘটনা সেই পৰিঘটনাই সমগ্ৰ দেশ জোকাৰি গৈছিলে গতিকে বিজেপি এক প্ৰকাৰ শক্তিশালী ৰূপত আত্মপ্ৰকাশ কৰিছিলে আৰু 1996 চনৰ যিটো নিৰ্বাচন সেই নিৰ্বাচনত বিজেপি একক সংখ্যাগৰিষ্ঠ দল হিচাপে আত্মপ্ৰকাশ ঘটিছিল বিজেপিৰ 161খন আসন বিজেপিয়ে লাভ কৰিছিল ইয়াৰ বিপৰীতে কংগ্ৰেছে 140খন আসন লাভ কৰিছিল সেই তেতিয়ালৈকে কংগ্ৰেছৰ নিকৃষ্ট সৰ্বনিম্ন সাংসদ কংগ্ৰেছ সেইবাৰেই জয়ী হৈ আহিছিলে 1977 চনত যেতিয়া কংগ্ৰেছ প্ৰথমবাৰৰ কাৰণে পৰাজিত হৈছিল তেতিয়াও 14খন আসন বেছিকৈ লাভ কৰিছিলে কংগ্ৰেছ দলে অৰ্থাৎ 154খন আসন 1977 চনত কংগ্ৰেছ দলে লাভ কৰিছিল কিন্তু 1996 চনত কংগ্ৰেছ দলে মাত্ৰ 140খন আসন লাভ কৰিছিল সেই সময়ত ভাৰতৰ ৰাষ্ট্ৰপতি আছিল শংকৰদয়াল শৰ্মা শংকৰদয়াল শৰ্মাই সকলোতকৈ বেছি সাংসদ জয়ী হোৱা দল বিজেপিৰ নেতৃত্ব অৰ্থাৎ অটল বিহাৰী বাজপেয়ীক চৰকাৰ গঠন কৰিবলৈ নিমন্ত্ৰণ জনালে অটল বিহাৰী বাজপেয়ী চৰকাৰ গঠন কৰিবলৈ আগবাঢ়ি গ'ল শপত গ্ৰহণো কৰিলে কিন্তু অটল বিহাৰী বাজপেয়ীৰ হাতত বিজেপিৰ হাতত এককভাৱে 161জনহে সাংসদ আছিলে সেইটো নিৰ্বাচনত সেই 1996 চনৰ নিৰ্বাচনত কংগ্ৰেছৰ বিপৰ্যয় ঘটিলে যিটো কংগ্ৰেছ দলে 1984 চনত 441খন আসন পাইছিলে 1989 চনত 197খন আসন পাইছিলে পুনৰ 1991 চনত 232খন আসন পাইছিলে সেই কংগ্ৰেছ দল সীমিত হৈ থাকিলগৈ 140খন আসনত 1996 চনত গতিকে বিৰোধী আসনত অধিষ্ঠিত হোৱাৰ দিশে কংগ্ৰেছ আগবাঢ়িছিলে বাজপেয়ীয়ে শপত গ্ৰহণ কৰিলে 13 দিনৰ পাছত মে'ৰ 17 তাৰিখে সংখ্যাগৰিষ্ঠতা প্ৰমাণ কৰাৰ সময় আহি গ'ল আৰু সেইদিনাখন বাজপেয়ীয়ে সংখ্যাগৰিষ্ঠতা প্ৰমাণ কৰিব নোৱাৰিলে আৰু সেইদিনাখনেই 1 ঘণ্টা 12 মিনিটৰ কাৰণে বাজপেয়ীয়ে এটা ভাষণ প্ৰদান কৰিছিলে যিটো ভাষণৰ কথা আজিও ৰাজনৈতিক বিশ্লেষকসকলেই নহয় ভাৰতবৰ্ষৰ বিভিন্ন লোকে সেই ভাষণটোৰ কথা কয় ভাষণটোক স্মৰণ কৰে আৰু সেই ভাষণতে বাজপেয়ীয়ে কৈছিলে চৰকাৰ আহিব চৰকাৰ যাব কিন্তু দেশ জীয়াই থাকিব লাগিব গণতন্ত্ৰ জীয়াই থাকিব লাগিব আৰু তেওঁ লগতে কৈছিলে তেওঁৰ যিহেতু সংখ্যা নাই সংখ্যাগৰিষ্ঠতা প্ৰমাণ কৰিব পৰা নাই এই কথাক তেওঁ শ্ৰদ্ধা জনাইছে আৰু ভাষণটো শেষ কৰাৰ পিছতে তেওঁ ৰাওনা হৈছিল ৰাষ্ট্ৰপতি ভৱনলৈ আৰু পদত্যাগ পত্ৰ দাখিল কৰিছিল আৰু সেইধৰণেই চৰকাৰখনৰ 13 দিনৰ চৰকাৰখনৰ পতন ঘটিছিলে আৰু সেইবাৰ স্পীকাৰ আছিলে পি এ চাংমা মেঘালয়ৰ পৰা সাংসদ হিচাপে নিৰ্বাচিত হৈ যোৱা পি এ চাংমা স্পীকাৰ আছিলে আৰু এই যি ভাষণৰ কথা ক'লোঁ 13 দিনীয়া চৰকাৰখনৰ অন্তিম দিনটোত বাজপেয়ীৰ ভাষণ এই ভাষণ ইউটিউবত উপলব্ধ আপোনালোকে বহুতে চাগৈ এই ভাষণ শুনিছে শুনিব পাৰে বিজেপিৰ যি পৰিক্ৰমা এই পৰিক্ৰমা 1980 চনত বিজেপিৰ গঠন হৈছিলে বিজেপিৰ যি ৰাজনৈতিক পৰিক্ৰমা 80 চনৰ পৰা 96 চনলৈকে 16 বছৰীয়া পৰিক্ৰমাত বিস্তাৰভাৱে বাজপেয়ীয়ে বৰ্ণনা কৰিছে বিশ্লেষণ আগবঢ়াইছিল ৰাম মন্দিৰৰ কথা কৈছিলে বিজেপিৰ যিবোৰ কোৰ ইছ্যু 370কে ধৰি আন বিষয়সমূহৰ কথা কৈছিলে তেওঁ কৈছিলে লগতে তেওঁ কৈছিলে যদি ৰাইজে তেওঁলোকক একক সংখ্যাগৰিষ্ঠতা প্ৰদান নকৰিলে 270খন আসন প্ৰদান নকৰিলে সেয়া কি তেওঁৰ ভুল নেকি তেওঁ লগতে কৈছিলে ৰাইজে বিজেপিক 161খন আসন দিছে সৰ্ববৃহৎ দল সেয়া তেওঁৰ ভুল নহয় অনাগত সময়ত তেওঁ আৰু কঠোৰ আৰু দৃঢ়তাৰে কাম কৰি যাব যাতে বিজেপিয়ে এককভাৱে 272খন আসন পাবলৈ সক্ষম হয় বা এককভাৱেই মেজিক নম্বৰ স্পৰ্শ কৰিবলৈ সক্ষম হয় তেওঁৰ ভাষণৰ 1996 চনত তেওঁৰ ভাষণ গতিকে তেওঁৰ ভাষণৰ 18 বছৰৰ পিছত নৰেন্দ্ৰ মোদীৰ নেতৃত্বত বিজেপিয়ে এককভাৱে মেজিক নম্বৰ স্পৰ্শ কৰিলে 282খন আসন মেজিক নম্বৰতকৈ 10খন আসন বাজপেয়ীৰ সেই ভাষণৰ
ওঠৰ বছৰৰ পিছত বিজেপিয়ে লাভ কৰিবলৈ সক্ষম হ'ল। সেয়া যি কি নহওক, তেৰ দিনৰ চৰকাৰখনৰ পতন হ'ল, কিন্তু এইবাৰ চৰকাৰ গঠন কৰিবলৈ আন কিছু দল আগবাঢ়ি আহিল, থাৰ্ড ফ্ৰণ্ট আগবাঢ়ি আহিল চৰকাৰ গঠন কৰিবলৈ। থাৰ্ড ফ্ৰণ্ট অৰ্থাৎ এনে এক ফ্ৰণ্ট যিটো ফ্ৰণ্টত বিজেপিও জড়িত হৈ থকা নাই, যিটো ফ্ৰণ্টত বিজেপিৰো সমৰ্থন নাই পোনপটীয়াকৈ প্ৰত্যক্ষভাৱে, বা বিজেপিৰ সমৰ্থন থকাৰ প্ৰশ্নই নুঠে, আৰু কংগ্ৰেছৰো প্ৰত্যক্ষ সমৰ্থন নাই। আৰু যি 1996 চনৰ নিৰ্বাচনৰ কথা কৈছিলোঁ, সেই নিৰ্বাচনত যদি আপুনি বিজেপিয়ে ক'ত ক'ত কিমান ছিট পাইছিল সেই পৰিসংখ্যাসমূহ মই দাঙি ধৰোঁ, উত্তৰ প্ৰদেশ, আনডিভাইডেড উত্তৰ প্ৰদেশ, তেতিয়া উত্তৰাখণ্ডৰ জন্মই হোৱা নাই, আনডিভাইডেড উত্তৰ প্ৰদেশত 85খন আসন আছিলে, তাৰে 52খনেই বিজেপিয়ে লাভ কৰিছিল। অৰ্থাৎ বিজেপি তেতিয়াৰে পৰাই বা তাৰ আগৰে পৰাই 90ৰ দশকত বা 80ৰ দশকৰ শেষৰ পিনে বিজেপিয়ে উত্তৰ প্ৰদেশত চৰকাৰ গঠন কৰিছিল, তেতিয়াৰ পৰাই বা তাৰ আগৰ পৰাই বিজেপি উত্তৰ প্ৰদেশত শক্তিশালী আছিলে। আনডিভাইডেড মধ্যপ্ৰদেশত 40খন আসনৰ 27খন আসন বিজেপিয়ে লাভ কৰিছিল। গতিকে কাউবেল্ট বুলি যাক কোৱা হয় বা উত্তৰ ভাৰতত বিজেপি তেতিয়াই শক্তিশালী ৰূপত বিজেপিৰ আত্মপ্ৰকাশ ঘটিছিলে, বিজেপিৰ এটা ছাপৰ্ট বেছ তেতিয়াৰ পৰাই সেই স্থানসমূহত আছিলে, যাৰ ফল বিজেপিয়ে এতিয়াও লাভ কৰে। সেই ছাপৰ্ট বেছ এতিয়াও কমা নাই, বৰঞ্চ প্ৰতি বছৰে বা প্ৰতিবাৰে এই ছাপৰ্ট বেছ সমৰ্থন বাঢ়িহে গৈ আছে। অন্য দলসমূহৰ ভিতৰত জনতা দল এটা দল আছিলে, 46খন আসন পাইছিলে, কমিউনিষ্ট পাৰ্টি অফ ইণ্ডিয়া মাৰ্কচিষ্টে 32খন আসন পাইছিলে, ডি এম কে 17খন আসন পাইছিলে, এছ পিয়ে 17খন আসন পাইছিলে, চি পি আই 12খন আসন পাইছিলে, আৰু মায়াৱতীৰ বি এছ পিয়ে 11খন আসন পাইছিলে এছ পিৰ পৰা মুলায়ম সিং প্ৰথমবাৰৰ বাবে সাংসদ হৈ আহিছিলে, আৰু মনত আছেনে ফুলন দেৱীও মিৰ্জাপুৰৰ পৰা সাংসদ হৈ আহিছিল, পিছত তেওঁক গুলীয়া হত্যা কৰা হ'ল। ফুলন দেৱী ডকাইত বুলি যাক কোৱা হয়, সেই ফুলন দেৱী সেই প্ৰথমবাৰৰ বাবে সাংসদ হৈ আহিছিলে। এতিয়া থাৰ্ড ফ্ৰণ্টে চৰকাৰ গঠন কৰিবলৈ আগবাঢ়িলে, থাৰ্ড ফ্ৰণ্টৰ প্ৰধানমন্ত্ৰী হ'লগৈ দেৱেগৌড়া। দেৱেগৌড়া কৰ্ণাটকৰ সেই সময়ত মুখ্যমন্ত্ৰী আছিলে, তেওঁ সাংসদ সদস্য নাছিলে। কৰ্ণাটকৰ পৰা তেওঁক উঠাই আনি শংকৰদয়াল শৰ্মাৰ হতুৱাই শপত বাক্য, ৰাষ্ট্ৰপতি শংকৰদয়াল শৰ্মাৰ হতুৱাই শপত বাক্য পাঠ কৰোৱা হ'ল। মিলিজুলি চৰকাৰ, থাৰ্ড ফ্ৰণ্টৰ চৰকাৰ। এই চৰকাৰখনত কংগ্ৰেছে আউটছাইড ছাপৰ্ট দিলে, বাহিৰৰ পৰা সমৰ্থন দিলে। এই চৰকাৰখনত আই কে গুজৰাল বিদেশ মন্ত্ৰী হ'ল, মুলায়ম সিং যাদৱ ডিফেন্স মিনিষ্টাৰ হ'ল, তামিল মেনিলা কংগ্ৰেছৰ পি চিদাম্বৰম কমাৰ্চ মিনিষ্টাৰ হ'ল, মুপান্নাৰকো মন্ত্ৰিত্ব দিয়া হ'ল। সেইধৰণে সেই চৰকাৰখন গঠন হ'ল। মন কৰিব, 1996 চনৰ নিৰ্বাচনত অসম গণ পৰিষদৰ 5জন সাংসদ আছিলে, বীৰেণ বৈশ্য, মহিৰাম শইকীয়া, কেশৱ মহন্ত ইত্যাদি। মহিৰাম শইকীয়া মন্ত্ৰী হৈছিল, বীৰেণ বৈশ্য খনিজ মন্ত্ৰী হৈছিল, তীখা মন্ত্ৰী হৈছিলে। সেইধৰণৰ 5জন সাংসদেৰে বিজেপি অসম গণ পৰিষদো এক শক্তিশালী ৰূপত, অসম গণ পৰিষদেও নিজকে উপস্থাপন কৰিছিলে, শক্তিশালী ৰূপত উপস্থাপন কৰিছিল, আৰু গুৰুত্ব সহকাৰে অসম গণ পৰিষদক কেন্দ্ৰত লোৱা হৈছিল। থাৰ্ড ফ্ৰণ্টৰ এখন চৰকাৰৰ গঠন হৈছিলে, কিন্তু এই চৰকাৰখন 10 মাহো টিকি থাকিব নোৱাৰিলে, তিষ্ঠি থাকিব নোৱাৰিলে, কাৰণ চৰকাৰখন গঠন হোৱাৰ 10 মাহৰ পিছত কংগ্ৰেছে সীতাৰাম কেশৰী, তেতিয়া কংগ্ৰেছৰ নেতা, কংগ্ৰেছৰ শীৰ্ষ নেতা, অৰ্থাৎ তেওঁ কংগ্ৰেছৰ প্ৰেছিডেণ্ট, সীতাৰাম কেশৰীয়ে যি ছাপৰ্ট, সেই ছাপৰ্ট উইথড্ৰ কৰিলে থাৰ্ড ফ্ৰণ্ট গভৰ্ণমেণ্টৰ পৰা, আৰু এই চৰকাৰখনৰ দেৱেগৌড়াৰ নেতৃত্বত এই চৰকাৰখনৰ পতন হ'ল। দেৱেগৌড়া 10 মাহৰ কাৰণে ভাৰতৰ প্ৰধানমন্ত্ৰী হৈ থাকিলে। তাৰপিছত কংগ্ৰেছে ক'লে অন্য এজন যদি প্ৰধানমন্ত্ৰী হয়, প্ৰধানমন্ত্ৰী হিচাপে অধিষ্ঠিত হয়, সেইজন বেক তেতিয়াও কংগ্ৰেছে বাহিৰৰ পৰা পুনৰ ছাপৰ্ট দিয়াৰ যি কাৰ্য, সেই কাৰ্য বাহাল ৰাখিব। প্ৰধানমন্ত্ৰী কোন হ'ব বিচাৰ খোচাৰ কৰা হ'ল। অসমৰ তেতিয়া মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত, তেওঁৰ নামটো চৰ্চালৈ আহিছিল, তেওঁকো প্ৰধানমন্ত্ৰী পাতিব পৰা যায় নেকি, কিন্তু বিশেষ কিছু পৰিস্থিতিত তেওঁ সেই সুবিধা নাপালে। জ্যোতি বাসুৰ নামটো উপস্থাপন হৈছিলে, কাৰণ সেই থাৰ্ড ফ্ৰণ্টৰ চৰকাৰত চি পি এমৰো সহযোগ আছিলে, কাৰণ চি পি এমৰ 32জন সাংসদ আছিলে। জ্যোতি বসুৰ নামটো, পশ্চিমবংগৰ মুখ্যমন্ত্ৰী জ্যোতি বসুৰ নামটো চৰ্চালৈ আহিছিল, কিন্তু তেওঁক পলিট ব্যুৰই প্ৰধানমন্ত্ৰী হোৱাৰ যি গ্ৰীণ ছিগনেল, এপ্ৰুভেল প্ৰদান নকৰিলে, আৰু সেইকাৰণে কোৱা হয়, বা যেতিয়া জ্যোতি বসুৰ মৃত্যু হৈছিলে তেতিয়া তেতিয়াৰ প্ৰধানমন্ত্ৰী ডক্টৰ মনমোহন সিঙে কৈছিলে, দি প্ৰাইম মিনিষ্টাৰ ইণ্ডিয়া নেভাৰ হেড, এনে এজন প্ৰধানমন্ত্ৰী যিজনক ইণ্ডিয়াই কেতিয়াও নাপালে, কাৰণ তেওঁ প্ৰধানমন্ত্ৰী হোৱাৰ যোগ্য আছিলে, কিন্তু বিশেষ কাৰণত, ৰাজনৈতিক কাৰণত তেওঁ প্ৰধানমন্ত্ৰী হ'ব নোৱাৰিলে। বিচাৰ খোচাৰ কৰি আই কে গুজৰাল বিদেশ মন্ত্ৰী, তেওঁক প্ৰধানমন্ত্ৰীৰ দায়িত্ব অৰ্পণ কৰা হ'ল। তেওঁৰ চৰকাৰখনো 10 মাহ টিকিহে টিকিব পাৰিলে, তিষ্ঠিব পাৰিলে, 10 মাহে তেওঁৰ চৰকাৰখন চলিল, কাৰণ পুনৰ কংগ্ৰেছে ছাপৰ্ট উইথড্ৰ কৰিলে। কিয় উইথড্ৰ কৰিলে কংগ্ৰেছে ছাপৰ্ট?
ৰাজীৱ গান্ধীৰ হত্যা হৈছিল 1991 চনত জইণ্ট কমিশ্যন গঠন কৰা হৈছিল তেওঁৰ হত্যা তদন্ত কৰিবলৈ জইণ্ট কমিশ্যনৰ যি ৰিপৰ্ট সদনৰ মজিয়াত উত্থাপন কৰিছিল যি ৰিপৰ্ট দাখিল কৰিছিলে ৰিপৰ্ট দাখিল কৰাৰ ওপৰত আগতেই সংবাদ মাধ্যমত ৰিপৰ্ট লীক হৈছিলে আৰু জইণ্ট কমিশ্যনৰ লিখা জইণ্ট কমিশ্যনত কিছু কথা লিখা আছিল যিবোৰ কথা কংগ্ৰেছে গ্ৰহণ কৰিব পৰা নাছিলে ৰিপৰ্টত লিখা ৰিপৰ্টত ডি এম কেৰ ভূমিকা সন্দেহজনক বুলি কোৱা হৈছিল অৰ্থাৎ তামিলনাডুৰ যিটো প্ৰধান ৰাজনৈতিক দল অন্যতম ৰাজনৈতিক দল ডি এম কে কৰুণানিধিৰ নেতৃত্বৰ ডি এম কেৰ যি ভূমিকা গোটেই প্ৰক্ৰিয়াটোত প্ৰধান ৰাজীৱ গান্ধীৰ হত্যাৰ গোটেই প্ৰক্ৰিয়াটোত বা তাৰ পিছৰ তদন্তৰ প্ৰক্ৰিয়াটোত ডি এম কেৰ ভূমিকা সন্দেহৰ ঊৰ্ধত নাছিলে আৰু ডি এম কে আছিলে থাৰ্ড ফ্ৰণ্টৰ এটা সহযোগী দল আৰু কংগ্ৰেছে দাবী উত্থাপন কৰিলে থাৰ্ড ফ্ৰণ্টৰ পৰা ডি এম কেক আঁতৰাব লাগে কিন্তু আই কে গুজৰাল সেই কথাত সন্মত নহ'ল তেওঁ সন্মতি প্ৰকাশ নকৰিলে আৰু তেতিয়াই সীতাৰাম কেশৰীয়ে নেতৃত্ব সিদ্ধান্ত ল'লে ছাপৰ্ট উইথড্ৰ কৰাৰ ছাপৰ্ট উইথড্ৰ কৰা হ'ল আই কে গুজৰালৰ চৰকাৰখনৰ পতন ঘটিলে তাৰপিছত দেশত নিৰ্বাচন 1998 চনৰ নিৰ্বাচন সেই নিৰ্বাচনটোত কংগ্ৰেছে 141 আসন পালে বিজেপিয়ে 182 আসন পালে পুনৰ সৰ্ববৃহৎ দল হিচাপে আত্মপ্ৰকাশ ঘটিলে বিজেপিৰ সেইবাৰ পুনৰ বাজপেয়ী শপত ল'লে প্ৰধানমন্ত্ৰী হিচাপে কিন্তু সেই চৰকাৰখন মাত্ৰ 13 দিনহে তিষ্ঠি থাকিলে 13 মাহহে তিষ্ঠি থাকিলে আৰু সেই 13 মাহৰ যি চৰকাৰ বাজপেয়ী চৰকাৰখন ঘটনাবহুল আছিলে পোখৰাণ টেষ্ট হৈছিলে বা যি কাৰ্গিলৰ যুদ্ধ সেইসমূহ সেই সময়তে ঘটিছিলে 13 মাহ বাজপেয়ী চৰকাৰখন পিছৰবাৰ 13 মাহ দ্বিতীয়বাৰ 13 মাহ তিষ্ঠি থাকিলে 13 মাহহে চৰকাৰখন চলিল কাৰণ এ আই এ ডি এম কে অৰ্থাৎ জয়াললিতাৰ দলটোৱে ছাপৰ্ট উইথড্ৰ কৰিলে 13 মাহৰ পিছত চৰকাৰৰ পতন ঘটিলে এইবাৰ কিন্তু অন্যান্য ৰাজনৈতিক দলসমূহ থাৰ্ড ফ্ৰণ্ট বা কংগ্ৰেছ চৰকাৰ গঠন কৰিবলৈ আগবাঢ়ি নাহিল পুনৰ দেশত নিৰ্বাচন 1999 চনৰ নিৰ্বাচনত কংগ্ৰেছৰ বিপৰ্যয় ঘটিলে 114 আসন লাভ কৰিবলৈ সক্ষম হ'ল বিজেপিয়ে পুনৰ 182 আসন পালে 1998 চনতো 182 আসন কংগ্ৰেছে লাভ কৰিছিল 1999 চনতো 182 আসন বাজপেয়ীয়ে এইবাৰ চৰকাৰ গঠন কৰিলে বহুকেইটা দলে বাজপেয়ীক সহযোগ কৰিলে 1996 চনৰ যিখন 13 দিনৰ চৰকাৰ আছিলে সেই চৰকাৰখনত বাজপেয়ীক বা বিজেপিক সহযোগ আগবঢ়াইছিল মাত্ৰ দুটা দলে শিৱসেনা বাল ঠাকরে শিৱসেনা আৰু শিৰোমণি আকালি দল আৰু যিহেতু বাবৰি মছজিদৰ যি ভঙাৰ কাৰ্য সেই কাৰ্যত প্ৰত্যক্ষ বা পৰোক্ষভাৱে বিজেপি জড়িত থকাৰ অভিযোগ উত্থাপিত হৈছিল গতিকে কোনো দলে বিজেপিৰ সৈতে ৰাজনৈতিক মিত্ৰতা সেই সময়ত 96 চনত স্থাপন কৰিব বিচৰা নাছিল 96ৰ পৰা কিন্তু 99লৈ 3 বছৰ অতিবাহিত হ'ল বাজপেয়ীৰ নেতৃত্বত পুনৰ চৰকাৰ গঠন হ'ল 99 চনত আৰু সেই চৰকাৰখনক বিভিন্ন দলে সহযোগ আগবঢ়ালে 99 চনৰ চৰকাৰখনে সম্পূৰ্ণ কাৰ্যকাল সমাপ্ত কৰিলে 2004 চনলৈকে তাৰপিছত কংগ্ৰেছৰ চৰকাৰ আহিলে আৰু 10 বছৰৰ পিছত পুনৰ মোদীৰ নেতৃত্বত বিজেপিৰ চৰকাৰ গতিকে প্ৰথমখন বিজে 1980 চনত বিজেপিৰ গঠন হৈছিলে 1984 চনত বিজেপিয়ে বিজেপিৰ মাত্ৰ দুজন সাংসদ জয়ী হৈছিলে 1984 চনত প্ৰথমবাৰৰ বাবে বিজেপিয়ে লোকসভা নিৰ্বাচনত অৱতীৰ্ণ হৈছিলে 2খনহে আসন লাভ কৰিবলৈ সক্ষম হৈছিল বিজেপি আদৱানী পৰাজিত হৈছিল বাজপেয়ী পৰাজিত হৈছিল সেই সময়ৰ সেইটো 1984 চনৰ নিৰ্বাচনত তাৰপিছত আদৱানীয়ে ৰথযাত্ৰা আৰম্ভ কৰিছিলে 1989 চনৰ নিৰ্বাচনত বিজেপিৰ আসনৰ সংখ্যা 85লৈকে বৃদ্ধি পাইছিলে তাৰপিছত বিজেপিৰ আসন বৃদ্ধি হৈ গৈ আছে 2009 চনত আদৱানীৰ নেতৃত্বত বিজেপিৰ এখন 116লৈ কমি গৈছিলে কিন্তু তাৰপিছত 2014 চনত 282 2019 চনত 303 এই ধৰণে বিজেপিৰ আসন বৃদ্ধি হৈ গৈ আছে অৰ্থাৎ 1980 চনত গঠন হোৱা বিজেপিৰ নেতৃত্বত 16 বছৰৰ পিছত জন্ম লাভ কৰাৰ 16 বছৰৰ পিছত বাজপেয়ীৰ নেতৃত্বত প্ৰথমখন বিজেপিৰ চৰকাৰ 13 দিনৰ চৰকাৰ তাৰপিছত 1998 চনত 13 মাহৰ চৰকাৰ তাৰপিছত 1999 চনৰ পৰা 2004 চনলৈ 5 বছৰৰ চৰকাৰ তাৰপিছত 2014ৰ পৰা 2024লৈ 10 বছৰৰ চৰকাৰ এয়া আছিল বিজেপিৰ চৰকাৰ 4বাৰ বিজেপিয়ে চৰকাৰ গঠন কৰিছে 5বাৰ চৰকাৰ গঠন কৰিছে 96 চন 98 চন 99 চন 2004 আৰু 2014 আৰু 2019 প্ৰিয় দৰ্শক এয়া আছিল বিজেপিৰ পৰিক্ৰমা নিৰ্বাচনৰ ফলাফল ঘোষণা হ'বলৈ বেছিদিন নাই আমিও বিভিন্ন পৰিসংখ্যাৰ ভিত্তিত বিশ্লেষণ আগবঢ়াই আছোঁ 2024 চনত পুনৰ বিজেপিয়ে চৰকাৰ গঠন কৰিব পাৰিবনে নাই 4 জুন তাৰিখে আমি সেই সন্দৰ্ভত
সকলো কথা গম পাম। জল্পনা কল্পনার অন্ত পড়া নাই, কিন্তু বিভিন্ন পরিসংখ্যার ভিত্তিত আমিও বিভিন্ন বিশ্লেষণ আগবাই আছো। কিন্তু ষষ্ঠবারের কারণে বিজেপিয়ে সরকার গঠন করব পারিবনে নাই আমি 4 জুন তারিখে গম পাম। আমার এই বিশ্লেষণ বিজেপিয়ে সরকার কেবার গঠন করেছিল, কেনেক গঠন করেছিল, বা প্রথমক্ষণ 13 দিনের সরকার কেনেকা আসে এই বিশ্লেষণ কেনে পালে জানাব, মন্তব্য করব। আপনাদের আমার সঙ্গে সংযুক্ত হব পরবর্তী সময়ত। আমার কেনে ধরনের বিশ্লেষণ বিচার, কি বিষয়ত বিশ্লেষণ বিচার আমাক জানাব, সেইমতে আমি বিশ্লেষণ আগবাম। আমার সঙ্গে সংযুক্ত হব, কমেন্ট করব, মন্তব্য করব। আপনার কমেন্ট মন্তব্য আমার কারণে চালিকা শক্তি। কেবল এনে ধরনের বিশ্লেষণেই নহয়, দেশ বিশ্ব রাজ্য তথা নির্বাচনের ফলাফলের সকল বা বাতরির চাই থাকিব। নিউজ 18 অসম নর্থ ইস্ট, ধন্যবাদ।